बतर दिन आज बोले ईदर बजार नगे सामाजिक दूर बजाय रखने आहान जो पिछतो ईदर बजार अर्थहीन लकडाउन धोआसा उठि सामाजिक दूर कलकसिया कलैगव नगाव तो ईदर बजार भीड़ देखने पा गल सामाजिक दूर श्राद्ध पाती ईदर बजार देखा गल जथेष भीड़ ईदर बजार लकडाउन श्राद्ध आजमल सहबे बारे बारे कवार पिछतो एवलोके शुना ना শিশুৰ পৰা বৃদ্ধলৈ ঈদৰ বজাৰত কেৱল ভিৰ আৰু ভিৰ কলগাছিয়াত ঈদৰ বজাৰত ভিৰ দেখিলে আপোনাৰ চকু কপালত উঠিব মাস্ক নিপিন্ধাকৈ কণ কণ পুত্ৰক লগত লৈ বজাৰ কৰাত ব্যস্ত পিতৃ মুখত নাই মাস্ক সামাজিক দূৰত্ব কিদৰে মানিছে আমি নকও আপুনি নিজেই দেখিছে মহামাৰী কৰোনা সংক্ৰমিত হোৱাৰ কোনো ধৰণৰ ভয়েই নাই এওঁলোকৰ মুখত এটাই লক্ষ্য ভিৰ ফালি হলেও কিনিব লাগে ঈদৰ কাপোৰ লকডাউনৰ কোনো নীতি নিয়ম নাই কি কয় দৃশ্য একেই কলাইগাঁৱতো ঈদৰ বজাৰত মানুহৰ ভিৰ ফলৰ দোকান হওক অথবা কাপোৰৰ দোকান সকলোতে মানুহৰ ভিৰ ইপিনে ঈদৰ বজাৰত জ্বলিছে মূল্যবৃদ্ধিৰ জুই কুৰাও বজাৰ কৰিব আহিছোঁ দামৰ কাৰণে ল'ব পৰা নাই এতিয়া বহুত দাম হৈছে নিবতো লাগিবই এতিয়া ঈদত চলি বুলি লাগে সিহঁতৰ নামানে নহয় নগাঁও চহৰতো ঈদৰ বজাৰত কেৱল ভিৰ আৰু ভিৰ ঈদৰ কাপোৰ কিনিবলৈ উঠপ থপ লাগিছে সকলোৰে মাজত এখন দোকানত পচন্দ হোৱা নাই যদি আন এখন দোকানলৈ সামাজিক দূৰত্ব মানি চলাৰ বিপৰীতে ইজনে সিজনৰ গাতে লাগি কাপোৰৰ দৰ দাম কৰাৰ প্ৰতিযোগিতা চলিল ঈদৰ প্ৰাকখনত বজাৰ কৰিবলৈ টকা লাগে টকাৰ বাবে শাৰী পাতিছে বেংকৰ সন্মুখত দৃশ্যই এয়া নগৰ বেৰাৰ গাতে গা লগাই শ্ৰাদ্ধ পাতিছে ছ'চিয়েল ডিষ্টেন্সৰ এইগৰাকী বাইদেৱে আকৌ কৰোনা ভাইৰাছৰ কথা শুনিছে পিছে আমাৰ দেশত হেনো এইবিধ ভাইৰাছ আহিয়েই পোৱা নাই কবই বা কিমান কৰিবই বা কি বেংক কৰ্তৃপক্ষই শাৰী পাতিবলৈ বান্ধি থৈছে গোটা বাঁহবোৰ কিন্তু তালৈকো কাৰো ভ্ৰুক্ষেপেই নাই অৱশ্যে কেমেৰা দেখি কেইজনমান লগে লগে সামাজিক দূৰত্ব মানিবলৈ সজাগ হোৱা দেখা গ'ল কিন্তু প্ৰশ্ন উঠিছে এওঁলোকে বুজি পাবনে এই কথা ঈদৰ দিন নতুন কাপোৰ পিন্ধা কোনো ফৰ্জ নহয় লাখ লাখ মা ভন যেতিয়া ভোকা আছে এক অক্টৰ খাবলৈ নাই বাল বাচ্চা খোৱাবলৈ নাই এইসকলে ভূতে কান্দি আছে আৰু আমাক অলপ আল্লাহ যদি স্পষ্ট পইচা দিছে আমি সেইটো লৈ বজাৰত গৈ বজাৰ কৰি আছোঁ বুৰ্কা পিন্ধি পিন্ধি ভিৰ লগাই লগাই বজাৰত গৈ আছে কি বেমাৰ কিনাত গৈ আছে না কাপোৰ কিনাত গৈ আছে সেইসকলে মদ কিনাত গৈ আছে না ঈদৰ কাপোৰ কিনাত গৈ আছে অসমত এশৰ ঘৰ চুই গ'ল কৰোনা আক্ৰান্তই কিন্তু ইমানৰ পিছতো এওঁলোকৰ ভয় ভীত শংকা একোৱেই নাই ব্যুৰ' ৰিপৰ্ট নিউজ লাইভ